মিনি দিছপুরৰ পৰিণত জোহাত আজি জোহাত আৱতম ভৱনত অনুষ্ঠিত হ'ব ৰাজ্য কেবিনেট বৈঠক জোহাতত 853 কোটি টকাৰ অভিলাষী আঁচনি শুভাৰম্ভ কৰাৰ লগতে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পৰ ভূমিপূজন কৰিব মুখ্যমন্ত্ৰীয়ে মহানগৰীৰ নগদ ধন সহ দুখন নকল সোণৰ নাও জব্দ গৰচুক আৰক্ষীৰ জালৰ চাৰি সৰবৰাহকাৰী লক্ষীমপুৰৰ পৰা বিহাৰলৈ সৰবৰাহৰ পৰিকল্পনা কৰিছিল নাও দুখন শীঘ্ৰে দখলমুক্ত হ'ব বটদ্ৰৱা অবৈধভাৱে একাংশ দখল কৰি থকা চৰকাৰী ভূমি চলিব উচ্ছেদ উচ্ছেদৰ পূৰ্বে বিশাল ফ্লেগ মাৰ্চেৰে শক্তি প্ৰদৰ্শন কৰি দখলকাৰী শান্তিপূৰ্ণভাৱে ভূমি ৰিজোৱাৰ আহ্বান নগাঁও আৰক্ষীৰ কৃষি বিভাগৰ দুৰ্নীতিক লৈ যুঁজোধান কৃষি মন্ত্ৰী অতুল বৰা আৰু বিধায়ক মৃণাল শইকীয়া কৃষি বিভাগৰ কাৰ্যালয়ত মৃণাল শইকীয়াৰ ছাডেন ভিজিটৰ পিছতে অতুল মৃণালৰ বাকযুঁজ আৰম্ভ দুৰ্নীতিৰ অধিকৰ্তা ফাইল কৰা হুংকাৰ মৃণাল শইকীয়া বিশ্বকাপৰ ফাইনেলত আৰ্জেণ্টিনাৰ মুখামুখি হ'ব ফ্ৰান্স মৰক্কোৰ অসমেত ঘূৰা বহ কৰিলে দুবাৰ বিশ্ব চেম্পিয়ন ফ্ৰান্সে 18 ডিচেম্বৰত মেছি এমবাপেৰ যুঁজ